মোৰ খং নুঠিব কিয়? ৰচনা ঘন চিৰিং, আবৃত্তি নৱজ্যোতি দত্তৰ। শুকানেই নহয়, বৰ নিখকটীয়া দেহা। ফটা চোলাটো কতবাৰ চিলাইয়ে পিন্ধি আছো। কামৰ ভৰত ফাটি উঠা গুৰুহা। গধূলি হলে বিষত মৰিছো। ৰ'দে বৰষুণে খৰাঙে বানপানীয়ে উৰুষা পজাত সপোন দেখি দেখিয়েই জীৱন কটাইছো। সাধা পেটি হোৱা কন্দনোৱা মোৱা পোনা দুটিক সদায় কাইলৈ খাবি বুলিয়েই কিমান বাৰ মিছা কথা কৈছো। নাইতো নাই, ৰজাঘৰে পুহি ৰখা এখোপা দালাল বৰ টোকোলা ৰাতি সহ্যত চৰকাৰী আঁচনিও নোপোৱা হৈছো। কেতিয়াবা কৰবাত উচিষ্টৰ অংশ পালেও সিহঁতেই কৰে বেছি হাবু তাবু। কিহৰ কবলত পৰি আজি সেমেকি উঠিছে মোৰ দুচকু। তথাপিতো জি থকা ৰদম্য বাসনাত জীৱনৰ পৰিধি সাজি গঢ়ি তুলিছো নিজস্ব স্বৰ্গ। অৰ্ধ শতিকাৰ দীঘল সময় অধিকাৰ থাকিও অধিকাৰহীন হৈ মোৰ দেশ মোৰ মাটিক খেদহীন ভাৱেৰে নিজৰ বুলি কোটি কোটি বাৰ কৰিছো স্পৰ্শ। কিন্তু হঠাতে ক'ৰ পৰা কিয় আহিল মোৰ উৰুষা পজাৰ এভেকশ্যনৰ খবৰ? আপোন ভূমিৰ শীতল বায়ুত থিয় কিৰিলি বিষ বাষ্পৰ। শুনিছো অচিন কাঠৰ থোৰা আনি লগাব খুজিছে মোৰ কলিজাত। তাৰ পিছত চিটিকি পৰা তেজৰ চেকুৰাই আনকো কৰি তুলিব একো একোটা তেজ পিয়া ভেম্পায়াৰ। তোমাৰ কথা মই ক'ব খোজা নাই। তেনেকৈয়ে চলি থকাৰ অভ্যাস তোমাৰ থাকিব পাৰে, মোৰ হলে নাই। মুক্ত হিয়াৰ সৰলতাক দুৰ্বলতা বুলি সুযোগ নলবা। নিমিলা অংকৰ চলাহী সাধু আৰু নকবা। ম্যাদী মাটিৰ মালিক মই, নিজলেই জোৰা নাই। বেপেৰুৱা ভাৱৰ কুটিল নিয়ম মোৰ একেবাৰে পচন্দ হোৱা নাই। নিজৰ দুখকো সহ্য কৰিছো, তথাপিতো পৰাজয়ৰ গ্লানি অহা নাই। তুমি কলা বুলিয়ে সকলো মানিম, তাৰ কোনো ইয়ত্তা নাই। চালা বৰ খং উঠি যায়।